উলুবাৰীৰ সেই বিশেষ অট্টালিকাটোৰ এই মুহূৰ্তত পঞ্চম মহলাত মই আহি উপস্থিত হৈছোঁ আৰু আহি দেখিবলৈ সক্ষম হৈছোঁ যে ডি বি ষ্টক ব্ৰকিঙৰ যিটো কাৰ্যালয় আছিলে সেই কাৰ্যালয়টো এই মুহূৰ্তত তলা বন্ধা অৱস্থাত অৰ্থাৎ এয়া দেখুৱাইছোঁ এই মুহূৰ্তত যে এখন চাটাৰ লগাই ৰখা হৈছে আৰু এইদৰে এটা প্ৰকাণ্ড তলা ইয়াত ওলমি ৰৈছে অৰ্থাৎ পৰহিৰ দিনলৈকে যোৱাকালি আনকি দুপৰীয়া বাৰমান বজালৈকেও এই কাৰ্যালয়টো খোলা অৱস্থাত আছিলে কিন্তু আজিৰ দিনটোত বিশেষকৈ ই সম্পূৰ্ণৰূপে বন্ধ হৈ পৰা পৰিলক্ষিত হৈছে যি সময়ত এই ভয়ংকৰ কাৰ্যালয়টোৰ আঁৰৰ কিছু তথ্য পোহৰলৈ আহিছে প্ৰায় কোৱা হৈছে কোটিৰ ঘৰত প্ৰায় কোটি কোটি টকা লুণ্ঠনদ্ৰাস চলোৱা হৈছিলে এই কাৰ্যালয়টোৰ জৰিয়তে বিশেষকৈ এই মুহূৰ্তত মই এখন বেনাৰ দেখুৱাম তাত স্পষ্টভাৱে ডি বিৰ যিটো লগো দৰ্শকসকলে দেখিবলৈ সক্ষম হৈছে য'ত ডি বি ষ্টক ব্ৰকিঙৰ লগতো সন্নিৱিষ্ট হৈ থকা ভাষাৰে এই মুহূৰ্তত তেওঁলোকৰ যি ইনভেষ্টমেণ্ট সেই ইনভেষ্টমেণ্টৰ তথ্য এই মুহূৰ্তত তেওঁলোকে ইয়াত প্ৰকাশ কৰিছে আৰু এটা কথা আমি আহি ইয়াত দেখিছোঁ যে কেৱল গুৱাহাটীয়ে নহয় ডি বি ষ্টক ব্ৰকিঙৰ যিসমূহ ব্ৰাঞ্চ আছে সেই ব্ৰাঞ্চ ইয়াত দেখিবলৈ পোৱা গৈছে যে গুৱাহাটী হায়দৰাবাদ আৰু নলবাৰী অৰ্থাৎ নলবাৰী পাঠশালা পাঠশালাটো এনেকুৱা ধৰণৰ ব্ৰাঞ্চ থকা বুলি আমি এই মুহূৰ্তত খবৰ লাভ কৰিছোঁ গতিকে দীপাংকৰ বৰ্মন লগত তেওঁৰ প্ৰিয়সী ইতিমধ্যে পাণবজাৰ মহিলা আৰক্ষী থানাত দীপাংকৰ বৰ্মনৰ প্ৰেয়সীগৰাকীক অধিক সোধ পোছ চলাই থকা হৈছে আৰু তাৰ মাজতে আৰক্ষীয়ে সন্দেহ কৰিছে যে দীপাংকৰ বৰ্মন বৰ্তমান অসম এৰি পলায়ন কৰিছে তেওঁৰ ভিছা বৰ্তমান বাতিল কৰা হৈছে তেওঁৰ বিভিন্ন সংখ্যক বেংক একাউণ্টৰ তথ্য জানিবলৈ আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে কিন্তু শেহতীয়াকৈ আমাৰ হাতত আহি পৰা তথ্য অনুসৰি প্ৰায় আঠটাকৈ বেংক একাউণ্টৰ জৰিয়তে এই টকাৰ লেনদেন হৈছিলে তাৰপিছত ডি বি ষ্টক ব্ৰকিঙৰ নামত প্ৰায় চাৰিটাকৈ কাৰেণ্ট একাউণ্টত টকা লেনদেন হৈছিলে অৰ্থাৎ প্ৰায় বাৰটাকৈ বেংক একাউণ্ট আৰু তেওঁৰ যিটো গুৱাহাটীৰ তেতেলীয়া বাসগৃহ সেই বাসগৃহটো যোৱাকালি একাংশ ক্ষুব্ধ গ্ৰাহকে গৈ গোটেই পৰিৱেশটোক লৈ এক প্ৰকাৰ হাহাকৰ্ম পৰিৱেশ সৃষ্টি হৈছিলে এই মুহূৰ্তত গ্ৰাহকসকলে যেন মূৰে কপালে হাত দিবলগীয়া ধৰণৰ এটা পৰিৱেশ উদ্ভৱ হৈছে আৰু এই মুহূৰ্তত এই কাৰ্যালয়টোতে কোনো কৰ্মচাৰী কোনো লোক উপস্থিত আছেনে নাই আহি তেওঁলোকে ক্ষুব্ধ গ্ৰাহকসকলে জানিবলৈ চেষ্টা চলাইছে গতিকে একাংশ গ্ৰাহক আছে মই তেওঁলোকৰ সৈতে যদি মই কথা পাতোঁ ইনভেষ্টমেণ্ট কৰিছিলে আহি কি দেখিলে ইয়াত কি শুনিছে দেখিলোঁ মানে যোৱাকালি মেছে টিভিত নিউজত চালোঁ যে এনেকৈ এনেকুৱা মানুহে সেই চিঞবাগত লগাইছে বন্ধ হৈছে ডিব্ৰুগড় বৰ্মনত পলাতন হৈছে এইটো কাৰণে আজি মই চাব আহিলোঁ সঁচাকৈ হৈছে নাই নে দেখা পাইছোঁ সেইকাৰণে মই আহি কিনে চালোঁ যে আজিও বন্ধ হৈ আছে তো কিবাটো আমি পজিটিভ কিবা পোৱা নাই কিমান টকা ৰাখিছিলে ৰাখিছোঁ এতিয়া চোৱা নাই চাব লাগিব ভাল এটা এমাউণ্ট হ'ব আছে এটা এমাউণ্ট আছিলে ছেভেন পাৰ্চেণ্টকে আপোনাক বেক দিয়াৰ কথা অৰ্থাৎ লাভৰ মুখ দেখিছিলে লাভৰ মুখ দেখিছিলোঁ মিছা কথা কৈলে আপোনাৰ মে' মাহত আমি এটা এমাউণ্ট পাইছিলোঁ মই এটা মেচিউৰিটি হোৱাৰ পিছত মই এমাউণ্ট পাইছিলোঁ তাৰপিছত মই আকৌ এইটো লাষ্ট এমাউণ্টটো ছমাৰ কেনে মই আকৌ ইনভেষ্ট কৰিছিলোঁ এজন যুৱক আছে ক'ৰ পৰা আহিছে মই তামোলপুৰৰ পৰাই তামোলপুৰ পৰা লাখ লাখ টকা ইনভেষ্ট কৰাৰ কথা কোৱা হৈছে ইতিমধ্যে গ্ৰাহকসকলৰ মুখৰ পৰা আমি নিজেই শুনিছোঁ কিমানমান টকা ৰাখিছিলা মই প্ৰায় এক লাখ টকা ৰাখিছিলোঁ এক লাখ টকাই মই ইয়াৰ্লি বেচিছত ৰাখা গৈছিলোঁ ওৱান টুৱেণ্টি পাৰ্চেণ্ট কেছবেক পোৱা গৈছিল বৰ্তমান একো পোৱা নাই কাৰণ মই এমাহে হৈছেতো থোৱা কাৰণ মই এবছৰ ধৰি যোৱা এবছৰ ধৰি চালোঁ আমাৰ যিবোৰ থৈ দিয়া আছে সেইবোৰে ভাল ৰিটাৰ্ণেই পাইছে ভাবিলোঁ মই এইবাৰ ময়ো থৈ দিওঁ ময়ো পাম সেই আশাত থৈ দিছিলোঁ এতিয়াতো আহি এক মাহত পাইছো ৰাখিছিলো এক লাখত সাত হাজাৰ টকা

আদি প্ৰান্তৰ বিশেষকৈ নাহৰকটীয়া দুলিয়াজান ডুমডুমা আদি বিভিন্ন প্ৰান্তৰ কিন্তু গ্ৰাহকসকলে প্ৰায় লাখেই নহয় কোটিৰ ঘৰত তেওঁলোকে ধন জমা ৰাখিছিলে শ্বেয়াৰ মাৰ্কেটত ধন বিনিয়োগৰ নামত যিদৰে এই এটা লুণ্ঠনদ্বাৰ চলোৱা হৈছিলে ইয়াক লৈ আৰক্ষীয়ে কিদৰে অনুসন্ধান আৰম্ভ কৰিব বা ভুক্তভোগী গ্ৰাহকসকলে আৰক্ষীৰ সহায় বিচাৰি তেওঁলোকে লিখিত এজাহাৰ দাখিল কৰিব নে নাই এইবোৰ গোটেই বিষয় অনুসন্ধান বা আমিও আপডেট ল'বলৈ চেষ্টা কৰিম কিন্তু মই পুনৰ কৈছোঁ যে বৰা ছাৰ্ভিচত থকা সেই বিশেষ কাৰ্যালয়টোৰ সন্মুখত অৰ্থাৎ ডি বি ষ্টপ ব্ৰকিঙৰ কাৰ্যালয়টো এই মুহূৰ্তত আমি উপস্থিত হৈছোঁ পুনৰ কৈছোঁ তলা মৰা অৱস্থাত বৰ্তমান এই কাৰ্যালয়টোৰ অৱস্থিতি আমি দেখা পাইছোঁ গতিকে এই কাৰ্যালয়টো ভৱিষ্যতে খোল খাব নে এইদৰে বন্ধ হৈ পৰি ৰ'ব সেয়া নিশ্চয় গোটেই পৰিৱেশটো আমি অলপ আৰু অনুসন্ধান কৰিলে আমি নিশ্চয় দৰ্শকসকলক জনাব পাৰিম